নমস্কার সকলকে স্বাগতম জানাইছো মোর অন্য এটি রেসিপি লাই আজি মই এটা মডকৰ রেসিপি লৈছো তো কালি যেহেতু গণেশ চতুর্থী তো কালি ৰাতিপুৱা সময় নহব সেইকাৰণে মডক কেইটা মই আজিয়ে বনালো তো ভাবি ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এইটো একদম চিম্পলে হয় আৰু মই কোনো মডক মেকাৰ ব্যৱহাৰ কৰা নাই হাতেৰে বনাইছোঁ সেইকাৰণে শ্বেপকেইটা ইমান ভাল পোৱা নাই আৰু তো সেইখিনি ইগনোৰ কৰিলে হ'ল বাকী তেনেহ'লে বলক আমি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ ৰেচিপি বনাবলৈ পোনপ্ৰথমতে মই 2 কাপ নাৰিকল লৈছোঁ এইটো পেকেট নাৰিকল হয় পেকেজিঙত যিটো নাৰিকল পায় সেইটো নাৰিকল মই ব্যৱহাৰ কৰিছোঁ আপোনালোকে ফ্ৰেছ নাৰিকলো ব্যৱহাৰ কৰিব পাৰে আৰু কাপৰ মেজাৰমেণ্টটো যিকোনো এটা কাপ ল'ব গোটেইখিনি সেইটো কাপেৰে মেজাৰমেণ্ট কৰিব এতিয়া নাৰিকলখিনি অকণমান ৰংচুৱাকৈ ভাজি লৈছোঁ চাওক এনেকুৱা এটা কালাৰ আহিছে অকণমান ধুনীয়াকৈ এইখিনি ভজা হৈ গৈছে মই এখন প্লেট এখনত এইখিনি এতিয়া উলিয়াই থৈ দিছোঁ এতিয়া মই একেখন কেৰাহীতে 1 কাপ চুজি লৈছোঁ চুজিখিনিও ভাজিম একেধৰণে মই ইয়াতে এতিয়া ঘি দি দিছোঁ 1 চামুচ ঘিটো অপশ্যনেল হয় নিদিলেও কথা নাই আৰু একেধৰণে ভাজি থাকিম ৰংচুৱা হোৱাকৈ একে নাৰিকলৰ নিচিনা কালাৰ আহিলে নমাই থৈ দিলে হ'ল এইখিনি অলমষ্ট হৈ গৈছে মই এইখিনিও নমাই থৈ দিম এতিয়া কেৰাহীখন ধুই মই লৈ লৈছোঁ এতিয়া মই ইয়াতে চাচনি এটা বনাম মানে চুগাৰ চিৰাপ এটা বনাম তাৰে কাৰণে মই 1 কাপ চেনি আৰু 1/2 কাপ পানী দিছোঁ আৰু 1/2 কাপ চেনি দিছোঁ আৰু অকণমান পানী দিছোঁ তাৰমানে 1.5 কাপ চেনি দিছোঁ আৰু 1 কাপ পানী দিছোঁ এতিয়া এইখিনি উতলিব দিম ইয়াতে ইয়াত এতিয়া এটা ইলাচি মই ভাঙি দিছোঁ জাষ্ট এটা ফ্লেভাৰৰ কাৰণে এতিয়া ইয়াৰে এটা ধুনীয়া চাচনি বনাই ল'ম জিলাপি বনালে যেনেকুৱা চাচনি বনায় সেনেকুৱা বনাই ল'লে হ'ল চক চাচনিটো হৈ গৈছে মই ইয়াৰে অকণমান কাঢ়ি থৈ দিম কাৰণ গোটেইখিনি নালাগিবও পাৰে পিছত লাগিলে দিম মই অলপমান বাতি এটাত কাঢ়ি থৈ দিছোঁ এতিয়া এইখিনিতে মই চুজি আৰু নাৰিকলখিনি দি দিম এইখিনি এতিয়া জুইটো একদম কম কৰি দিব আৰু লৰাই থাকক ইয়াতে চুগাৰ চিৰাপ আৰু লাগিব মই আৰু দিম অলপ অলপকৈ দি থাকিম এখেতা দিছোঁ মই আৰু লৰাই ল'ম গেছটো পাৰিলে অফ কৰি ল'ব নহ'লে কমাই ল'লেও কথা নাই লাৰি চাইছোঁ চব লাৰু হৈছে অলমষ্ট কিন্তু অকণমান মই আৰু দিম ইয়াতে চুগাৰ চিৰাপ 1 হেতা বাছ এইখিনি হৈ গৈছে এইখিনি এতিয়া ধুনীয়াকৈ লৰাই থাকিম মিক্স হৈ গৈছে এনেকৈও লাড়ু বনাব পাৰে আপোনালোকে বা মদক বনাব পাৰে মই কিন্তু অকণমান গাখীৰ দিম 1/2 কাপতকৈ কম গাখীৰ দিছোঁ গাখীৰ এইকাৰণে দিছোঁ যে মোক অকণমান চফ্ট লাগে আৰু যিহেতু মদকৰ আকাৰ দিয়াতে ওপৰলৈ জোঙাকৈ দিব লাগিব তো আকাৰ দিয়া বেছি ড্ৰাই হ'লে আকাৰ দিব দিগদাৰ হ'ব সেইকাৰণে মই অকণমান গাখীৰ দি এতিয়া এইখিনি এখন প্লেটত উলিয়াই লৈছোঁ গৰমে আছে অকণমান ঠাণ্ডা হ'ব দিব কিন্তু আমি মদক আৰু লাড়ু গৰমে গৰমে বনাব লাগিব মই এটা পাত্ৰত অকণমান ঘি লৈ হাতত অকণমান ঘি সানি লৈছোঁ 2টামান বনালোৱে মোৰ ভিডিঅ' কৰা নহ'ল পাহৰি থাকিলোঁ এনেকৈ লাড়ুৰ চেপ আগতে দি লৈছোঁ টানকৈ গাখীৰ দিলেও টান হয় গাখীৰ নিদিলেও টান হ'ব এতিয়া ধুনীয়াকৈ লাড়ু বনাই ল'লোঁ আমি চুজিৰ আৰু নাৰিকলৰ যেনেকৈ লাড়ু বনাওঁ সেনেকুৱাই এতিয়া মুখখন অকণমান ওপৰলৈকে জোঙা কৰি দিম বহুত সহজ বনাবলৈ ধুনীয়া মদকৰ চেপ হৈ গ'ল এতিয়া মই চামুচ এখনেদি খাজ কেইটামান দি দিছোঁ যেন দেখিব ধুনীয়া লাগে নিদিলেও কথা নাই চব কি ধুনীয়া মদক হৈছে
এনেকে মই মডক কেটা বনাই লম আৰু কেটামান লাড়ু বনাম এই এখিনি রে মোৰ 13টা মডক হৈছে আৰু 13টা লাড়ু হৈছে এয়া সং মোৰ মডক আৰু লাড়ু রেডি হৈ গল ৰেচিপিটো চাই কেনে পালে নিশ্চয় জনাব আৰু যদি ভাল পালে তেনেহলে লাইক কৰি দিব শেয়ার কৰি দিব আৰু মোৰ চেনেলটো যিসকলে সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ বাই